মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈয়ে অসমক ধ্বংসৰ দিশলৈ ঠেলি দিছে। এই বিস্ফোৰক অভিযোগ হুজাইৰ বিতৰ্কিত বিধায়ক শিলাদিত্য দেৱৰ। শিলাদিত্য দেৱে কামৰূপৰ চমৰীয়াত এখন সজাগতা সভাত এই বক্তব্য ৰাখিছে আৰু উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ তথা অসম সন্থান ৰঞ্জন গগৈৰ বিৰুদ্ধে বহুতো বিতৰ্কিত মন্তব্য কৰিছে। মোৰ সৈতে উপস্থিত আছে সদৌ সংখ্যালঘু ছাত্ৰ ইউনিয়নৰ দৰং জিলা সমিতিৰ সভাপতি আলাউদ্দিন ডাঙৰীয়া। তেখেতৰ আমি প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা এতিয়া চাওক, যোৱাকালি আমি মিডিয়াত পালোঁ যে যোৱাকালি কামৰূপ জিলাৰ চমৰীয়াত এখন সজাগতা সভা হৈছিল আৰু তাতে বিধায়ক শিলাদিত্য ডাঙৰীয়াই যিটো মন্তব্য কৰিছিল এইটো বৰ দুৰ্ভাগ্যজনক ঘটনা যে এনেকুৱা মন্তব্য তেওঁ কৰিব নাপায় আৰু কৰাটো উচিত নহয়। এইকাৰণেই কৈছোঁ যে অসম সন্তান ৰঞ্জন গগৈ, তেওঁ অসমৰ সন্তান আৰু অসমৰ যি এটা দীৰ্ঘদিনীয়া সমস্যা, এই দীৰ্ঘদিনীয়া সমস্যা স্থায়ী সমাধান কৰাৰ স্বাৰ্থত মহামান্য উচ্চতম ন্যায়ালয়ৰ প্ৰত্যক্ষ নিৰ্দেশনাত এই কাম চলি আছিল আৰু তাতে কোৱা হৈছে যে বিধায়কগৰাকীয়ে কৈছে যে মুছলমান বাংলাদেশী নাম অন্তৰ্ভুক্ত হোৱা বুলি কথাটো কৈছে। গতিকে আমি ধিক্কাৰ জনাইছোঁ, আমি প্ৰত্যাহ্বান জনাইছোঁ, ইয়াত মুছলমান বাংলাদেশী নাম যদি অন্তৰ্ভুক্ত হৈছে তেওঁ আইডেণ্টিফাই কৰি দিয়ক আৰু ইয়াৰ ওপৰত নিশ্চয় ব্যৱস্থা গ্ৰহণ কৰা হ'ব। আৰু এইখিনি কথা তেওঁ এই ৰাজহুৱা সভাবিলাকত কৈ নাথাকি তেওঁ মহামান্য উচ্চতম ন্যায়ালয়ৰ কথাখিনি অৱগত কৰিব পাৰে। তেওঁ যিহেতু এজন বিধায়ক আৰু বৰ্তমান বিধায়িনী দলৰ তেওঁ দায়িত্বত আছে আৰু তেওঁ আৰু এটা কথা কৈছে যে কাগজ পাতি নথি পত্ৰ নোহোৱাকৈ তাৰমানে NRCত নাম অন্তৰ্ভুক্ত হ'ব পাৰে, এনেকুৱা এটা বিস্ফোৰক মন্তব্য আগবঢ়াইছে আৰু এইটো উদাহৰণ হৈছে হিচাপে তেওঁ নিজেই কৈছে যে মই কাগজ পাতি জমা দিয়া নাই, যে অসমৰ তেওঁ দায়িত্বত আছে আৰু তেওঁ দায়িত্বত থাকি যিখিনি উচ্চতম ন্যায়ালয়ৰ নীতি নিৰ্দেশনাই এইখিনি অৱজ্ঞা কৰিছে আৰু এইখিনি অপমান কৰিছে। গতিকে তেওঁক এই উচ্চতম ন্যায়ালয়ৰ নীতি নিৰ্দেশনাক অপমান কৰাৰ কাৰণে তেওঁক মই ভাবোঁ যে তেওঁক ইতিমধ্যেই গ্ৰেপ্তাৰ কৰি জেল হাজতত পঠিয়াব লাগে। তেওঁ উচ্চতম ন্যায়ালয়ক আঙুলি টোৱাই কথা কোৱাৰ অধিকাৰ তেওঁক দিয়া হোৱা নাই। তেওঁ বিধায়কৰ দায়িত্বত আছে, তেওঁ যিখিনি নৈতিক দায়িত্ব এই নৈতিক দায়িত্ব পালন কৰাৰ ক্ষেত্ৰত তেওঁ ব্যৰ্থ হৈছে। গতিকে বিধায়ক শিলাদিত্য ডাঙৰীয়াক আজিও আমি ক'ব বিচাৰিছোঁ যে তেওঁৰ যিখিনি মন্তব্য এইখিনি মন্তব্য উঠাই লওক আৰু তেখেতক উচ্চতম ন্যায়ালয়ক কৰা অপমাননাৰ স্বাৰ্থত অপমাননাৰ খাতিৰত তেওঁক ইতিমধ্যে গ্ৰেপ্তাৰ কৰি জেল হাজতত পঠাব লাগে। আৰু তেওঁ NRCৰ চূড়ান্ত তালিকা প্ৰকাশ হোৱাৰ পিছৰে পৰা বিভিন্ন সময়ত বিভিন্ন ঠাইত তেওঁ এনেকুৱা সাম্প্ৰদায়িক মন্তব্য আগবঢ়াইছে। অকল অসমত মুছলমান বাংলাদেশী যে আছে এইটো কথা স্পষ্ট নহয়, তেওঁ নিজেও নিশ্চয় জানে যে অসমত হিন্দু বাংলাদেশীও আছে মুছলমান বাংলাদেশীও আছে। গতিকে বাংলাদেশী ইয়াত কোনো ধৰ্মীয় নামত তেওঁ এইটো ৰাজনীতি কৰিব নাপায়। গতিকে তেওঁ নিম্নত জ্ঞানো নাই যে অকল মুছলমান বাংলাদেশীৰ কথাই বাৰে বাৰে কৈ কৈ তেওঁ এটা সম্প্ৰদায়ৰ মাজত তাৰমানে এটা কলংক সৃষ্টি কৰিবৰ কাৰণে তেওঁ যিবিলাক মন্তব্য কৰি আছে এইটো সম্পূৰ্ণৰূপে ভুল ব্যাখ্যা আৰু তেওঁ সম্পূৰ্ণ এটা সংবিধানৰ গণ্ডীৰ ভিতৰত থাকি যিখিনি কৰিব লাগিছিল ইয়াৰ পৰা ফালৰি কাটিছে। গতিকে তেওঁক মই ভাবোঁ যে তেওঁক ইতিমধ্যেই জেল হাজতক পঠাই দিয়ক আৰু তেওঁক অলপ ৰেষ্টৰ ব্যৱস্থা কৰাই দিয়ক। আমচোৰ দৰং জিলা সমিতিৰ সভাপতি আলাউদ্দিন ডাঙৰীয়াৰ প্ৰতিক্ৰিয়া আপোনালোকে শুনিলে। এই বিতৰ্কিত বিধায়ক শিলাদিত্য দেৱে বিভিন্ন সময়ত হিন্দু মুছলমানৰ মাজত এক ভাতৃঘাতী সংঘাত লগোৱাৰ যি অপচেষ্টা চলাই আহিছে ইয়াৰ বিৰুদ্ধে চৰকাৰে কোনো পদক্ষেপ লোৱা পৰিলক্ষিত হোৱা নাই। চৰকাৰে যদি তেওঁক লেকাম লগালে হয় তেতিয়াহ'লে হয়তো এনেকুৱা মন্তব্য দি অসমখন অশান্তি কৰাৰ সি মানে সুবিধা নাপালে হয়। ইয়াৰ কাৰণে বিভিন্ন দল সংগঠনে বিভিন্ন সময়ত প্ৰতিবাদ কৰি আহিছে কিন্তু এই বিতৰ্কিত বিধায়ক শিলাদিত্য দেৱক কিন্তু চৰকাৰে লেকাম লগাব পৰা নাই। আজিও বিধায়ক শিলাদিত্য দেৱক গ্ৰেপ্তাৰৰ দাবী জনাইছে আৰু বিভিন্ন দল সংগঠনে ইতিমধ্যেই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। ইয়াৰ অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল যিহেতু গৃহ বিভাগৰ দায়িত্বত আছে, এই ক্ষেত্ৰত গৃহ বিভাগৰ দায়িত্ব কেনেদৰে গৃহ বিভাগে বিধায়ক শিলাদিত্য দেৱৰ ওপৰত মানে ব্যৱস্থা গ্ৰহণ কৰে সেয়া সময়তহে লক্ষণীয় হ'ব। কেমেৰা পাৰ্চন চুলতানুল ইছলামৰ সহযোগত মই খৈবৰ মণ্ডল এনি ইণ্ডিয়া। www.anyindianews.com আপুনি ভিজিট কৰক প্ৰতিটো নিউজ, আমাৰ ফেচবুক পেজ এনি ইণ্ডিয়া নিউজ ফলো কৰক আৰু ভিজিট কৰক anyindianews.com।